লোকসভা নির্বাচনৰ প্ৰাৰ্থী তালিকাক লৈ কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰিছে মন্ত্ৰী পিজুষ হাজৰিকাই ইয়া কংগ্ৰেছ দলৰ টকা ঘটাৰ কৌশল বুলি কলে কটাক্ষ কৰিলে মন্ত্ৰী পিজুষ হাজৰিকাই প্ৰাৰ্থীৰ পৰা বৈধ আৰু অবৈধভাৱে টকা লোৱাৰ কৌশল ইয়া বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য তীৰ্যক বাক্যবান ইয়া কংগ্ৰেছৰ প্ৰতি মন্ত্ৰীগৰাকীৰ আৰু ৰাইজৰ সেৱা কৰাৰ মনোভাৱ নাই কংগ্ৰেছ নেতাৰ কেনেকৈ প্ৰাৰ্থীৰ পৰা টকা ঘটিব পাৰি তাৰহে কংগ্ৰেছে চিন্তা কৰে বুলি এইধৰণে মন্তব্য কৰিছে পিজুষ হাজৰিকাই লাভেই নাই নহয় অসমত কিবা হৈছে নেকি কেন্দ্ৰীয় দেখোন দিয়ে দিলে ভূপেন বৰা ডাঙৰীয়াই দেখোন অসমৰ চৈধ্যটা লোকসভা সমষ্টিৰ কেন্দ্ৰীয় দিয়ে দিলে আৰু অজাপ বোলা পাৰ্টীটিও দেখোন ছটাত কেন্দ্ৰীয় দিয়ে দিলে আৰু সৌ সিদিনা শুনিছোঁ আম আদমী পাৰ্টীয়ে বোলে মধ্যপ্ৰদেশ আৰু ছত্তীশগড় কেন্দ্ৰীয় দিয়ে দিলে আপোনালোকে যদি ক'ৰবাত কৰোণাৰ ৰেকৰ্ড চাই মই কিন্তু আজি ছমাহৰ আগৰ পৰাই কৈছিলোঁ যে এই এলায়েন্সটো ইলেকশ্যনলৈকে নাথাকে ইলেকশ্যনত এই এলায়েন্সটো শেষ হৈ যাব কেন্দিডেট দিওঁতে ইলেকশ্যন সমষ্টিবিলাক শেষ হৈ যাব বোলে কংগ্ৰেছ দলে কিয় টিকটবিলাক এনাউন্স কৰিছে অলপ কেন্দিডেটৰ পৰা পইচা ল'ব পাৰি নেকি মোৰ কথা নহয় দেই মোক এজন অসমৰ নেতাই কৈছে মই নামটো এতিয়া ক'ব খোজা নাই তেখেতে কৈছে তেখেতে বোলে সুধিছিলে তেখেতো এই বাৰটা তথাকথিত দলৰ এগৰাকী নেতা তেখেতে বোলে সুধিছিলে কংগ্ৰেছ দলৰ নেতাকেইগৰাকীক যে আপোনালোকে কিয় এনেকৈ কেন্দিডেট দি দিলে আমাক আলোচনা নকৰাকৈ আমাৰ লগত আলোচনা নকৰাকৈ তেতিয়া কংগ্ৰেছ দলৰ ফালৰ পৰা হেনো কোৱা হ'ল আমি কেন্দিডেট এনাউন্স কৰিলে অলপ পইচা বেছিকৈ ল'ব পাৰোঁ গতিকে গোটেই তেওঁলোকৰ চিষ্টেমটোৱে হ'ল পইচা লোৱা লিগেলি হওক ইলিগেলি হওক লিগেলি মানে ফৰ্ম ফিল আপৰ নামত মানে এপ্লিকেশ্যন লোৱাৰ নামত আৰু ইলিগেলিটো কি আপোনালোকে জানেই গতিকে অলৰেডি কোৱা বুলি কৈছে মোক তেখেতক মই সুধিলোঁ আপোনালোকক দেখোন কোনো পাত্তাই নিদিলে আপোনালোকক পাত্তা নিদি পেলাই দেখোন কেন্দিডেট এনাউন্স কৰি দিলে তেতিয়া নেতাগৰাকীয়ে ক'লে মই কংগ্ৰেছ দলৰ নেতাগৰাকীক সুধিছিলোঁ তেওঁলোকে ক'লে এনাউন্স কিয় কৰিছোঁ এনাউন্স কৰি দিলে আমি কাৰণ পইচা পাওঁ গতিকে তেওঁলোকৰ দল চলোৱাটো মূল লক্ষ্য নহয় অসমত চৰকাৰ চলোৱাটো মূল লক্ষ্য নহয় অসমৰ ৰাইজক সেৱা কৰা বা সহায় কৰাটো লক্ষ্য নহয় কেনেকৈ কেইটামান পইচা ঘটিব পাৰি তেওঁলোকৰ সেইটোহে লক্ষণ লাগিলে দলৰ কৰ্মীৰ পৰাই হওক বা অন্যৰ পৰাই হওক মুঠতে পইচা ল'ব লাগে এইটোৱে কংগ্ৰেছ দলত বৰ্তমান চলি আছে 27 অক্টোবৰত ছবিগৃহলৈ আহিব যতীন বৰাৰ বহু প্ৰত্যাশিত ছবি ৰাঘৱ আৰু ছবিখনৰ প্ৰচাৰৰ বাবে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ টীম ৰাঘৱে ঘূৰি ফুৰিছে ছবিখনৰ প্ৰচাৰ কৰিছে যতীন বৰা নিজেই বিভিন্ন ঠাইত উপস্থিত হৈ ছবিখনৰ এক যাতে ভাল ব্যৱসায় হয় তাৰ বাবে ছবিখন যাতে সকলোৱে আদৰি লয় তাৰ বাবে সকলোকে চাবলৈ ছবিখন অনুৰোধ কৰিছে শেহতীয়াকৈ উজনিত প্ৰচাৰ চলাই থকাৰ মাজতে বিহপুৰীয়াত আজি প্ৰেৰণা চিনেমা হলত উপস্থিত হয় যতীন বৰা নৱনীতা বৰা চুমি বৰাসহ ৰাঘৱৰ সমূহ কলা কুশলী দীৰ্ঘদিনৰ পৰা পৰিকল্পনা বুলি অভিহিত কৰি ৰাইজে বিচৰা ধৰণে এখন চিনেমা পাব বুলি মন্তব্য কৰিছে আৰু সমান্তৰালকৈ প্ৰযোজিকা নৱনীতা বৰাইও ৰাইজৰ পৰা বিচাৰিছে সহযোগিতা এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক সঞ্জীৱ লাহানৰ লখিমপুৰত দুদিনীয়া কাৰ্যসূচীৰে ৰাঘৱৰ যি প্ৰমোশ্যন সেয়া চলাই আছে মোৰ লগত যতীন বৰা আছে মই কথা পতাৰ যত্ন কৰিম আমাৰ দৰ্শকসকলক আৰু জনোৱাৰ যত্ন কৰিম যে ৰত্নাকৰৰ পিছত ৰাঘৱ ৰাঘৱত নতুনত্ব কি পাব আৰু দৰ্শক কিয় চাবলৈ আহিব বা যতীন বৰাই আমাৰ জৰিয়তে কি ক'ব বিচাৰিব সকলোখিনি জানিব বিচাৰিম দাদা এই 27 তাৰিখ পালেহি আৰু নহয় জানো যিমানে ওচৰ চাপি আহিছে সকলোৰে উৎকণ্ঠাটো বাঢ়িছে আমাৰো দায়িত্ব কিছুমান বাঢ়ি গৈ আছে ছবিখনৰ বিষয়ে যিসকলে গম পোৱা নাই তেওঁলোকে কাৰো যাতে গম পোৱা গতিকে হাতত আমাৰ 9টা দিন সময় আছে 9টা দিন আছে ন 10 দিন আৰু 10 দিন তাৰ মাজত পূজাও পৰিছে এতিয়া মানে চাৰিওফালে ঢোলে ডগৰে ৰাঘৱৰ কথা কৈ ফুৰিছে আৰু 27 অক্টোবৰত অসমৰ বিভিন্ন চিত্ৰকাৰ ছবিখন মুক্তি পাব আৰু মোৰ দৃঢ় বিশ্বাস মোৰ নিজৰ ওপৰত বিশ্বাস যে ছবিখন চাই মানে ভাল আপোনাৰ ৰত্নাকৰ চুপাৰহিট হৈছিল তাৰপিছত সেই ধাৰা নিশ্চয় এতিয়াও অব্যাহত থাকিব ৰাঘৱতো আৰু এটা কথা ৰত্নাকৰ ৰাঘৱৰ মাজত এটা মিল আছে আক্ষৰিক মিল ৰয়ে আৰম্ভ হৈছে দুইটা নাম তাত কিবা আছে নেকি নহয় নাই তেনেকুৱা কোনো কথা নাই ৰত্নাকৰ যেতিয়া নামটো দিছিলোঁ যেতিয়া মুনীন বৰুৱা সেই সময়খিনিত মই যেতিয়া নিজে নাম কেইটামান লৈ গৈছিলোঁ তেতিয়া মুনীন বৰুৱাক ক'লোঁ যে ভাই বন্দা যে মুনীন বৰুৱাৰ লগত মোৰ এটা দীৰ্ঘদিনৰ এটা সম্পৰ্ক ডাইৰেক্টৰ হিচাপে কাম কৰিছোঁ আৰু তেওঁ সুধিলোঁ তেওঁ আটাইকেইটা নাম চাই ৰত্নাকৰটো ভাল পালে ৰত্নাকৰটো দিলে এতিয়া ভাই বন্দা আমাৰ মাজত নাই মুনীন বৰুৱা আৰু ৰাঘৱ মইলৈ ক'ৰবাত এটা হেৰিয়াত ভাইমনদাৰে আশীৰ্বাদ নেকি এতিয়া ৰত্নাকৰ পিছত ৰাঘৱ হ'ল হয়তো ভাইমনদাৰে ইচ্ছা আৰু এই নামটো ফাইনেল কৰিলোঁ যিটো প্ৰটাগনিষ্ট যিটো মুখ্য চৰিত্ৰত অভিনয় কৰিছোঁ মই এজন গাড়ীৰ চালকৰ ওপৰত ছবিখন মই এটা কথা কওঁ ইয়াত অভিজ্ঞ মানুহখিনি কাম কৰিছে আৰু মই এটা কথা কওঁ যে ৰত্নাকৰৰ
যেটো বেঞ্চমার্ক আছিল তাতকে উপরত করব কারণে চেষ্টা করেছো বাকি দর্শকে আশীর্বাদ করব। আর একটা কথা দেখি পাওয়া যায় যে অসমীয়া সিনেমাবিলাকৰ শেহতীয়াকে মিশন চাইনার পর যদি আমি চাও অসমীয়া ছবিজগতৰ যেটো আন্দোলন নতুন আন্দোলন আরম্ভ হয়েছিল মিশন চাইনার পরাই তারপর যেমানখিনি সিনেমা ওলালে সকলতে সাউথর যেটো একশনের প্রভাব তেনেকুৱা থাকে ইয়াতো সাকে তেনেকুৱা নতুনত্ব কিবা পাব তাহলে মই এটা কথা কওঁ মই কিন্তু এখন অসমীয়া ছবি করে আছো রত্নাকৰ আমার কথাটো কি আছে বোম্বের বা সাউথের টেকনিশিয়ান কিছুমান আমার লগত একটা সম্পর্ক থাকে আমার বাজেটের কথা আহি পড়ে তাৰপিছত মই যেতিয়া মোৰ কিছুমান ভাল বন্ধুক যেতিয়া কওঁ যে মই ছবি এখন করো এইটো লাগিলে সাউথরে হোক বা বোম্বের হোক তেওঁলোক আহি পয়সার কথাটো নাই যে জটিনে ছবি এখন করেছে আমি সহায় করব লাগে তেওঁলোকৰ বেস্ট এফোর্টখিনি দিব কারণে চেষ্টা করে কি আশা করব সাংঘাতিক আশাবাদী কারণ দর্শক সাংঘাতিক আশাবাদী আমি সিনেমা দর্শকৰ কারণে বনাইছো আর দর্শকৰ যি আদৰ যি মৰম যি স্নেহ আমি গোটেই অসমখন ঘুরি পেলাই পালো এতিয়া আমাৰ প্রায় অসমৰ যোনটো আমি গোটেই অসম ঘোরার যাত্রা সেইটো কাইলে আমাৰ সামৰণি পৰিব পৰহিলে পৰা আমি গুৱাহাটী প্রমোশন স্টার্ট করিম কারণ মাজত চারিদিন আছে দুর্গা পূজা আর পূজার আমি গুৱাহাটীতে পূজা পেন্ডেলবিলাকত আমি ঘুরিম রাইজক লগ পাম গতিকে সাংঘাতিক আশাবাদী কারণ দর্শকৰ সাংঘাতিক মৰম বিৰাট হেঁপাহ দেখিছোঁ চিনেমাখনৰ প্ৰতি আৰু সেইটোৱে আচলতে আমাক দুগুণ উৎসাহী কৰি তুলিছে আৰু দৰ্শকৰ পৰা এনেকৈ মৰম আদৰ পাই থাকিলে অসমীয়া চিনেমাই দুপদ দুপে উন্নতি কৰি যাব সেইটো মোৰ দৃঢ় বিশ্বাসী। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।